নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰি বোলে আজি যাব ওলাইছোঁ অকণমান ফুৰিবলৈ। ইমান টিকাফটা ৰ'দ দি আছে অ'। তথাপিও যাবলৈ ওলাইছোঁ, অকণমান ফুৰি আহোঁ বুলি ভাবিছোঁ লগৰ কেইজনীৰ লগত। এফালে চান্তা ৰেডি হৈ আছে, তো গৈ থাকোঁ, আপোনালোকক লগ পাই আছোঁ। ব'লক আমি যাম চাগে অকণমান টাউনৰ ফালে, ভাবিছোঁ আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে। বৰ্তমান আমি আহি পালোহি যোৰহাটৰ ফ্লাইঅভাৰ, যিখন নআলিৰ বঙালপুখুৰীত আছে, আৰু তাৰ ওপৰেদি আমি গৈ আছোঁ আৰু এতিয়া দেই। আৰু আমি বৰ্তমান গৈ আছোঁ নিমাতী, আৰু নিমাতীলৈ যোৱা ৰাস্তাটো চাওকচোন আপোনালোকে, কি ধুনীয়া। দুইফালে পথাৰ, সেউজীয়া সেউজীয়া, মাজতে ৰাস্তাটো। আমি দুইফালৰ মানে সেউজীয়া পথাৰৰ মাজে মাজে গৈ আছোঁ আৰু দেই। আজি প্ৰথমবাৰ নিমাতী চান্তাবাই। কিয় নাজাৰা হে, আগতে বহুত বেছি ধুনীয়া ধুনীয়া আছে পৰিৱেশ দেখিবলৈ পাবা তুমি। অঁ, এখন লাষ্ট ফেৰি 4টা বজাত যাব। আগত আছে আজিকালি ফেৰীবিলাক। আমি আহি পালোঁ বৰ্তমান নিমাতী ঘাট, আৰু বহুত দিনৰ মূৰত আহিছোঁ লগৰখিনিৰ লগত। দেখুৱাই যাম, কিনো দেখাম আৰু ইয়াত নিমাতীত। হাতত পানী বটল, আমাৰ 3টা মূৰ্তি। এইবিলাকে ৱাও, কি ধুনীয়া লাগিছে চাওক না। এইফালে নদীখনত গৈ আছে নাও, আৰু এইফালে নাজাৰা চাওক ইমান ধুনীয়া। এইফালে ছানছেট, ৱাও কি ধুনীয়া লাগিছে। এজনী আকৌ সন্মুখতে উৰাই দিলে, ভূতৰ নিচিনাহে লাগিছে পাই। কি ধুনীয়া পৰিৱেশ অ', বহুত দিনৰ মূৰত আহিছোঁ, ভাল লাগিছে। আমি পালোহি নিমাতী। অঁ, নিমাতী বহুত বেছি ৰ'দ, চকু মেলিব পৰা নাই। কি লাহে লাহে কথা কেইটা কৈছো। নহয়, কথা ওলোৱা নাই আকৌ ক'বলৈ। আমি পালোহি নিমাতী, মই কৈছোঁ নিমাতী। সেইটোৱে আৰু। অঁ, এইটো হেলমেটটো মূৰটো লচোন, এইটো মূৰটো এইখিনিতে থৈতো দেই। লগৰজনী আমাৰ বহুত ভাল লাগিছে। ভিডিঅ' কৰি আছে আৰুনো কি। হেল্ল', হাই দিছে নীলাজপনিক পিন্ধি থকাটোৱে। এইটো বুঢ়া মাজা। মুখনি মাৰিল, মুখনি নেমাৰো, খাম আকৌ এতিয়া। গৰু হেল্ল' হেল্ল', পাহিবা বা হ'ব নে কি হ'ব নে, লগৰে হ'ব চাগে একেলগৰ। এজনী নোলায়, লাজুকী বাই হেৰি ভূতৰ মোৰ পিছনে লুকাই। তো সেয়াই আছিলে, আমি মানে ফটো চটো মাৰিবলৈ আহিছিলোঁ আৰু এনেই ভাবিলোঁ ব্লগ এটা বনাই দিওঁ, সেইকাৰণে বনালোঁ। এতিয়া গৈ থাকোঁ ঘৰলৈ বুলি। চাগে ধুনীয়া লাগিছে। আৰু এইফালে আমি নিমাতীৰ পৰা উভতি আহি হোটেল এখনত সোমালোঁ। তাৰপিছত ব্ৰেড চপ, ঘুগুনি আৰু কফি 2 কাপ ল'লোঁ দুজনীয়ে। তাৰপিছত খাই বৈ আৰু ঘৰলৈ গৈ থাকোঁ আৰু দেই। এইফালে চান্তাই খালেই, ময়ো খাই লওঁ আৰু দেই।